বন্ধুসকল নমস্কাৰ 2021 চনৰ শারদীয় দুর্গা পূজাৰ উপলক্ষে বৰ্জভূমিজৰ তৰফৰ পৰা আপোনালোক সকলোকে আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰা হ'ল। এইবাৰ আমি ডিব্ৰুগড় জিলাৰ বিভিন্ন স্থানত আয়োজন কৰা দুর্গা পূজাৰ কিছু দৃশ্য আমি দেখাবলৈ আপোনালোকক চেষ্টা কৰিম। এই মুহূৰ্তত আপোনালোকে প্ৰত্যক্ষ কৰিছে ডিব্ৰুগড় জিলাৰ পল্টন বজাৰত অৱস্থিত কিছুমান পূজার দৃশ্য, যত বিভিন্ন রাইজ আহি মা দেবীর শ্রীচরণত এগছি বন্তি জ্বলাই আশীর্বাদ লওয়ার দৃশ্য। এ আপনাদের প্রত্যক্ষ করেছে বিভিন্ন রাইজ উপস্থিত হয়ে মা দেবীর শ্রীচরণত এগছি বন্তি জ্বলার দৃশ্য। প্রিয় দর্শক বন্ধু সকল, এয়া ডিব্ৰুগড় পল্টন বজাৰত পূজাৰ এটি দৃশ্য আপোনালোকে প্ৰত্যক্ষ কৰিছে। প্ৰিয় দৰ্শক বন্ধুসকল, ইয়াৰ পিছতে আমি আপোনালোকক লৈ আহিছোঁ ডিব্ৰুগড় জ্যোতি নগৰ পূজা মণ্ডপত আয়োজন কৰা পূজাৰ কিছু দৃশ্য। এয়া পেণ্ডেল আপোনালোকে প্ৰত্যক্ষ কৰিছে, অতি সুন্দৰকৈ সাজি উলিওৱা হৈছে। এইবাৰ দুর্গা পূজার, এই শারদীয় দুর্গা পূজার এটি দৃশ্য আপনাদের দেখা পাইছে, যত অতি সুন্দরকৈ এয়া সজোৱা হৈছে। এক নীরব পরিবেশ, এক শান্তিময় পরিবেশ, যত মই ক্যামেরালৈ লাহে লাহে মা দুর্গা দেবীর ফালে, প্রতিমূর্তির ফালে আমি আগবাড়িছো। এটি সুন্দর পরিবেশ, যেহেতু করোনাকাল অলপ সমাগম কম দেখা পোৱা গৈছে, এসক অতি সুন্দর পরিবেশ। এটি মন্দিরৰ ভিতৰত মা দুর্গা দেবীৰ প্ৰতিমূৰ্তি স্থাপন কৰা হৈছে। আমি আপোনালোকক লৈ গৈ আছো, যত বিভিন্ন ৰাইজ মা দেবীৰ আশীৰ্বাদ লৈ উভতি অহাৰ এটি দৃশ্য। এয়া জ্যোতি নগৰৰ দুর্গা দেবীৰ পূজা কৰাৰ এটি দৃশ্য, যত বিভিন্ন ধৰণৰ সজাই থোৱা হৈছে সৰু সুৰা প্ৰতিমূৰ্তি। আপোনালোকে প্ৰত্যক্ষ কৰিছে যথেষ্ট ৰাইজ আহিছে। এয়া শ্ৰী শ্ৰী দুর্গা পূজাৰ প্ৰতিমূৰ্তিৰ এটি দৃশ্য আপোনালোকে দেখা পাইছে। এয়া জ্যোতি নগৰ, ডিব্ৰুগড় জিলাৰ জ্যোতি নগৰৰ এটি দৃশ্য আপোনালোকে দেখা পাইছে। অতি সুন্দরকৈ সাজি উলিওৱা হৈছে আমাৰ ডিব্ৰুগড় জিলাৰ যিসকল মূৰ্তি নিৰ্মাণ কৰা শিল্পীসকলে এই প্ৰতিমূৰ্তি সাজি উলিয়াইছে, অতি সুন্দরকৈ স্থাপন কৰা হৈছে। এটি দৃশ্য, পণ্ডিতসকলে এয়া পূজা অর্চনা করার এটি দৃশ্য আপনাদের দেখা পাইছে। প্রিয় দর্শক বন্ধুসকল, এয়া ডিব্ৰুগড় জিলার জ্যোতি নগরের পূজা মণ্ডপের এটি দৃশ্য। লাহে লাহে ভিড়, রাইজৰ সমাগম আৰম্ভ হৈছে, হলেও আগতকৈ বহুত কম ৰাইজসকল আহিছে। কৰোনাৰ যিহেতু প্ৰটকল ৰক্ষা কৰিব লাগে, আৰু আমি আপোনালোকক জনাও যে জ্যোতি নগৰত বিভিন্ন বছৰত তেওঁলোকে সন্মান উপাৰ্জন কৰা এয়া প্ৰমাণপত্ৰ। বিভিন্ন সময়ত তেওঁলোকে ডিব্ৰুগড় জিলাত সন্মানপত্ৰ পাই আহিছে। ইয়াৰে দৃশ্য এইখিনি আপোনালোকক দেখুওৱা হৈছে। প্ৰিয় দৰ্শক বন্ধুসকল, এয়া ডিব্ৰুগড় জিলাৰ জ্যোতি নগৰৰ দৃশ্য। আপোনালোকে জ্যোতি নগৰত আহি পূজা উপভোগ কৰিবলৈ হ'লে নিশ্চয় আহিব পাৰিব। ডিব্ৰুগড় পল্টন বজাৰৰ অলপ কেইমিটাৰমান দূৰত আছে, হয়তো 400 মিটাৰমান নিলগত।
পল্টন বজাৰৰ পৰা 400-500 মিটাৰ মানে নীলগত আমাৰ জ্যোতিনগৰ। ইয়াৰ পিছতে আপোনালোকে দেখা পাব জ্যোতিনগৰৰ অকণমান আগলৈ গ'লে যিটো যাক আমি কওঁ গংগাপাৰা বুলি কওঁ। এয়া গংগাপাৰাৰ এটি দৃশ্য আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। প্ৰিয় দৰ্শক বন্ধুসকল, এয়া তোৰণ। মন্দিৰলৈ সোমোৱাৰ আগতে তোৰণ সজাইছিল। এয়া আমি পূজাথলীত আহি উপস্থিত হৈছোঁ। লাহে লাহে মই কেমেৰালৈ মা দুৰ্গা দেৱীৰ মণ্ডপৰ ফালে লাহে লাহে আমি আগবাঢ়িম আৰু লগতে মোৰ লগতে আপোনালোকেও পূজা উপভোগ কৰিব। এয়া চাওক গংগাপাৰাৰ অৱস্থিত মা দুৰ্গা দেৱীৰ এটি দৃশ্য আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। অতি সুন্দৰ এক নীৰৱ পৰিৱেশ, আপোনালোকেও নিশ্চয় আহিব পূজা উপভোগ কৰিব সপৰিয়ালে। ভাল পালে নিশ্চয় লাইক কৰিব, কমেণ্ট কৰিব, মা দুৰ্গা দেৱীৰ নামত এটি লাইক নিশ্চয় কৰিব। প্ৰিয় দৰ্শক বন্ধুসকল, আপোনালোকে দেখা পাইছে ডিব্ৰুগড় জিলাৰ গংগাপাৰা মেডিকেল তিনিআলি নিচেই ওচৰত আছে গংগাপাৰা। প্ৰত্যেক বছৰে তেওঁলোকে সজায়, অতি ধুনীয়াকৈ সজায়, আকৰ্ষণীয় হয়, যথেষ্ট ভিৰ হয় গংগাপাৰাৰ পূজা চাবলৈ। বিভিন্ন শিল্পীসকলে অতি সুন্দৰকৈ সাজি উলিয়াইছে। এয়া শাৰদীয় দুৰ্গা পূজাৰ পূজা মণ্ডপৰ দৃশ্য 2021 চন। আপোনালোকে নিশ্চয় এই পূজা মণ্ডপত উপস্থিত। দৰ্শক বন্ধুসকল, এই মুহূৰ্তত মই উপস্থিত আছোঁ ডিব্ৰুগড় জিলাৰ খলিয়ামাৰীত। খলিয়ামাৰীৰ মোৰ পিছফালে আপোনালোকে নিশ্চয় প্ৰত্যক্ষ কৰিছে। এয়া চাওক মোৰ পিছফালে আপোনালোকে এটি পূজা মণ্ডপ এটি নিশ্চয় দেখা পাইছে। এই মুহূৰ্তত মই আছোঁ ডিব্ৰুগড় জিলাৰ খলিয়ামাৰীৰ তিনিআলিত আৰু মই লাহে লাহে আপোনালোকক সেই দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম। এয়া মই বাইক ষ্টেণ্ড কৰিছোঁ আৰু বাইকৰ চাবি বা লক হৈছে নাই সেইটো লক্ষ্য কৰিলোঁ। আৰু যিহেতু ছেফটি ফাৰ্ষ্ট আৰু মোৰ পিছফালে চালে আপোনালোকে, মই লাহে লাহে কেমেৰালৈ আগবাঢ়িম, জানিবলৈ চেষ্টা কৰিম। দেউতা, এই পূজা মণ্ডপৰ স্থানটোৰ মানে এই এৰিয়াটোৰ নামটো ক'ব নেকি? খলিয়ামাৰী। খলিয়ামাৰী। এয়া খলিয়ামাৰীৰ দৃশ্য আপোনালোকে দেখা পাইছে। আৰু দেউতাৰ নামটো ক'ব নেকি? তপন চক্ৰৱৰ্তী। হয়, এয়া আমাৰ মাজত আছে আমাৰ দেউতা চয়ন চক্ৰৱৰ্তী, স্বপন চক্ৰৱৰ্তী। এইবাৰ পূজা কেনেকুৱা হৈছে? এইবাৰ পূজা ভালে হৈছে। যোৱা বছৰ কৰোণাৰ কাৰণে আমি পাতিব নোৱাৰিলো, তাৰ বাবে এইবাৰ মানুহ আকৰ্ষণটো বেছি আছে। হয়, এইবাৰ সমাগমটো অলপ সমাগমটো অঁ ঠিক আছে। কৰোণাৰ যিবিলাক প্ৰটকল সেইবিলাক নিশ্চয় মানিছে ৰাইজে, মানিছে ৰাইজে। হয় হয়, ভৱিষ্যত অহা বছৰৰ কাৰণে কি ক'ব? অহা বছৰৰ কাৰণে আমিও চেষ্টা কৰিম আকৌ যেনেকুৱা পূজাটো ভালকে হয়। হয়, বহুত বহুত ধন্যবাদ দেউতাই আমাক খলিয়ামাৰী পূজা মণ্ডপৰ বিষয়ে জনালে। আমাৰ মাজত উপস্থিত আছে দাদাৰ পৰা এটি সাক্ষাৎকাৰ গ্ৰহণ কৰোঁ। দাদা, আপোনাৰ নামটো? মোৰ নাম ৰিপন মেচ। ৰিপন মেচ দা আমাৰ মাজত উপস্থিত আছে। কেনেকৈ গ'ল যোৱাকালি পূজা? পূজা এবাৰ খুব ধুনীয়াই গৈছে, ভালেই গৈছে। হয়, আশা কৰোঁ যেন প্ৰত্যেক বছৰ এনেকৈ কোভিডৰ পৰা সকলো মুক্ত হওক, ভাল হওক চবৰে। এই দুবছৰ যি মানুহ ভুক্তভোগী হৈছে, হয়, সকলো হেৰি হৈ কিনে চব শেষ হৈ যেন চবৰে প্ৰত্যেকৰে ভাল হয়, সেইটো বিচাৰোঁ, কামনা কৰোঁ। বহুত বহুত ধন্যবাদ। আপোনালোকে এয়া গম পালে দাদাৰ পৰা, তেখেতে কৈছে নিশ্চয় অহা বছৰ আকৌ কৰোণামুক্ত হওক, আমাৰ গোটেই ভাৰতবৰ্ষৰ কৰোণামুক্ত হওক, আমি যেন আকৌ আগৰ যিটো নৰ্মেল পৰিস্থিতি সেইটো আমাৰ মাজলৈ আহক, ৰাজ্যত হওক, শান্তি হওক, তাৰে কামনা কৰোঁ। প্ৰিয় দৰ্শক বন্ধুসকল, এইবাৰ আমি আপোনালোকক লৈ আহিছোঁ ডিব্ৰুগড় জিলাৰ গ্ৰেহাম বজাৰ পূজা মণ্ডপত। এয়া চাওক আপোনালোকে দেখা পাইছে এটি তোৰণ। পূজা মণ্ডপ সোমোৱাৰ আগতে এটি তোৰণ তেওঁলোকে সাজি উলিয়াইছে।
আৰু তাত কিছুমান সার্কাস অনুষ্ঠান সার্কাস কৰি থকা অনুষ্ঠানৰ কিছুমান শিল্পী মনৰ পৰিচয় তেওঁলোকে দাঙি ধৰিছে। এয়া সম্পূৰ্ণ মণ্ডপ, পূজা মণ্ডপ। এয়া চাওক আপোনালোকে, শিল্পীসকলে বিভিন্ন ধৰণৰ বস্ত্ৰশিল্প আৰু সূতাৰে এই মণ্ডপটো সাজি উলিয়াইছে। সার্কাস বোলা বস্তুটো হয়তো বৰ্তমান বিলুপ্ত হ'ব ধৰিছে আৰু এই বিলুপ্ত হ'ব ধৰা বস্তুটো স্মৃতিত লৈ আহিবৰ বাবে হয়তো শিল্পীসকলে বা এই অনুষ্ঠানৰ পূজা সমিতিয়ে হয়তো এই অনুষ্ঠানৰ যি শিল্পী মনৰ পৰিচয় এইটো দাঙি ধৰাৰ চেষ্টা কৰিছে। আপোনালোকে জানে যে সার্কাছত হাতী খেল দেখুৱাই, সেই তাকে দেখুৱাবৰ কাৰণে, সেই বস্তুটো স্মৃতিত লৈ অহাৰ কাৰণে এই হাতী এটা সাজি উলিওৱা হৈছে আৰু হাতীটোৱে এটি বলৰ ওপৰত এনেকৈ থিয় হোৱাৰ এটি দৃশ্য তেওঁলোকে সাজি ওলাইছে আৰু হাতীটোৱে এটি বল লৈ থকাৰ দৃশ্য আপোনালোকে প্ৰত্যক্ষ কৰিছে। প্ৰিয় দৰ্শক বন্ধুসকল, বৰ্তমান যুগত, আজিৰ যুগত যিবিলাক নৱচাম আছে, নতুনকৈ উঠি অহা ল'ৰা ছোৱালী আছে, তেওঁলোকে হয়তো সার্কাছ বোলা বস্তুটো হয়তো অনুভৱ কৰা নাই। তাকে স্মৃতিত লৈ অহাৰ কাৰণে এই শিল্পী মনৰ পৰিচয়টো দাঙি ধৰা হৈছে। প্ৰিয় দৰ্শক বন্ধুসকল, মা দুৰ্গা দেৱীৰ সোঁফালে আৰু বাওঁফালে আপোনালোকে দেখিছে সূতাৰে কিছুমান সার্কাছ কৰি থকাৰ দৃশ্য হয়তো আপোনালোকে মন কৰিছে। এয়া ডিব্ৰুগড় গ্ৰেহেম বজাৰত মা শ্ৰী শ্ৰী দুৰ্গা দেৱীৰ প্ৰতিমূৰ্তি আপোনালোকে প্ৰত্যক্ষ কৰিছে। আপোনালোকে হয়তো আহি ইয়াত যিমান আনন্দ উপভোগ কৰিব, হয়তো ভিডিঅ'ত চাই ইমান আনন্দ হয়তো নালাগিব পাৰে। আপোনালোকে সপৰিয়ালে এই অনুষ্ঠানত, এই পূজাথলীত আপোনালোকে আহিলে হয়তো নিশ্চয় বহুত ভাল লাগিব। প্ৰিয় দৰ্শক বন্ধুসকল, এই চেনেলটো চাই এই দুৰ্গা 2021 চনৰ যিবিলাক আমি দুৰ্গা মাৰ যিটো প্ৰতিমূৰ্তি বা অনুষ্ঠান দেখুৱালোঁ, সেইবিলাক চাই আপোনালোকে যদি ভাল পালে নিশ্চয় লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব যদি কৰা নাই হ'লে। মা দুৰ্গা দেৱীৰ নামত এটি নিশ্চয় লাইক কৰিব বুলি আশা থাকিল। আৰু আগলৈ এইবাৰ আমি 5টা ভিডিঅ' দিছোঁ, আকৌ যিবিলাক থাকি গৈছে সেইবিলাক ভিডিঅ' আমি দিয়াৰ চেষ্টা কৰিম। নিশ্চয় আপোনালোকে ইয়াৰ পিছৰ ভিডিঅ'বিলাক চাবলৈ হয়তো নাপাহৰিব। এয়া সার্কাছত কৰি থকা এটি বাঘৰ দৃশ্য ইয়াত দেখুওৱা হৈছে। বাঘটোৱে এটি চাৰ্কুলৰ মাজত, এটি বৃত্তাকাৰ চিত্ৰৰ মাজত জঁপিয়াই থকা এটি দৃশ্য দেখুওৱা হৈছে। প্ৰিয় দৰ্শক বন্ধুসকল, ভিডিঅ'টো চাই ভাল পালে নিশ্চয় লাইক কৰিব।